নমো কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম হৰি ৰাম। ধ্ৰুৱৰ বানপ্ৰস্থ আৰু ধ্ৰুৱলোক প্ৰাপ্তি চতুৰ্থ ভাগ পদ প্ৰথম খণ্ড। ৰাম মৈত্ৰেয় কহন্ত বিদুৰৰ বিদমানি অল্প পুণ্য সিঠা নকন পাৱনে জাকপতি মাধৱৰ অনুগ্ৰহ থাকে সিজনা সেৱাৰো হিবে জানা পাৰে তাকে যিটো জন হোৱে মহাশুদ্ধ শান্ত মন একান্তে আৰাধে কৃষ্ণ পংকজ চৰণ সমস্ত প্ৰাণীতে সমভাৱে পৰ্বতয় সিজনা সিঠা নকজাই বা পাৱয় একান্ত বৈষ্ণৱ বিনে সিঠা নকৱানি ভক্তিহীন পুৰুষে যায় বা পাৰে কেনে হে নজানি বিদুৰ কৃষ্ণৰ পাদ পদ্ম একান্তে ভজিবা মনে নকৰিবা সত্ম অধিক তোমাতো কিবা কহিবা লাগে পাইবা পাৰি সদি তনু তুমি মহাভাগী তুমি সমভাগ্যৱন্ত নাই সংসাৰত যাক সুমৰিলা হৰি পয়ান কালত কি কৈ বিদুৰ তুমি ভৈলা কীট দেখা কেনে ধ্ৰুৱৰ মহিমা বিপৰীত সপত্নী মাতৃৰ বাক্যে আৰাধি চৰণ অল্পকালে মাধৱক পাইলা দৰিখন লভিলা পৰম পদ তলৈকত্ৰ যাৰ সম পৰম সম্পত্তি নাহি অলক্ষিত গতি কাল চক্ৰ বুলি যাক জগতৰে বায়ু লাগি থাকে চে দিবাক অনুপৰমাণু আদি বৎসৰ প্ৰজন্তি
হেন জ্যোতি চক্ৰ জীৱাশ্ৰয় ভ্ৰমন্তি হেনয় কৃষ্ণ থান ধুবে পাই ৰৈলা যত জ্যোতি বৰ্গ সমস্তৰে মেধি ভৈলা যেন ধান্য ছয় মৰ্দে কৃষক সকলি মেধি অনুসাৰে সবে বিষগ নচলে সেইভাৱে ধ্ৰুৱ আশা সবাৰে ওপৰে সবে ভ্ৰময় ধ্ৰুৱৰ অনুসাৰে দেও সিদ্ধ মুনি ঋষি গহত আশ্ৰয় চন্দ্ৰ সূৰ্য আদি জ্যোতিগণ সমুদায়ী সমস্তৰে চূড়ামণি ভৈলা মহাশয় ধ্ৰুৱৰ সম্পত্তি দেখি সবাৰে বিস্ময় হেনয় নিৰ্মল যশ ধ্ৰুৱৰ মহত্ৰ গাইলন্ত নাৰদে পচেতৰ সত্ৰ ব্ৰহ্মসত্ৰ মধ্যে দেও ঋষি মহাযশী ধ্ৰুৱৰ চৰিত্ৰ গান্ত পৰম ঋষি আনুসিদ্ধ মুনি গণে পৰম ঋষি ধ্ৰুৱৰ নিৰ্মল কৃতি গাৱে সুদিশি সাফল সুনীতি পতিব্ৰত মহাসতী ধ্ৰুৱ হেন পুত্ৰে জাতু ভৈলা পুত্ৰৱতী কি কহিব সুনীতি দেৱীৰত পুবল ধ্ৰুৱ হেন পুত্ৰ যাৰ জীৱন সাফল বেদবাদীয়ানুযত আছে দ্বিজাশ্ৰয় তাৰা সবু সুনীতিৰ সমনুহি কয় যদি উগ্ৰ তপস্যা কৰ ৰাজাগণ নুহিবে ক ভাগ্যে তাৰ সুনীতি সমান মইতে বিদ্ৰোহৰ আগত কৈছে যে অল্প পুণ্যে সেই থানক আনে নাপায় যে কৃষ্ণৰ যদি কৃপা আগ্ৰহ থাকে তেতিয়াহে সেই থানত আৰোহিব পাৰে যিজন মহাশুদ্ধ শান্ত কৃষ্ণৰ পাদপদ্মত একান্ত যি লোকৰ ভক্তি আছে তেওঁলোকে সেই থানত আৰোহিব পাৰে সমস্ত প্ৰাণীত নিজৰ আত্মা ভাৱ যি প্ৰৱৰ্তন কৰে সেই লোকেহে
সেই থানত যাব পাৰে। যে একান্ত বৈষ্ণৱৰ বাহিৰে সেই থানত আন লোকে তাত প্ৰৱেশ কৰিব নোৱাৰে। ভক্তিহীন পুৰুষে সেই ঠাই কেতিয়াও দৰ্শন হ'ব নোৱাৰে। বিদুৰক মৈত্ৰেয়ে কৈছে যে তুমি একান্ত মনেৰে ঈশ্বৰ কৃষ্ণক তুমি ভজা, যে তুমিও পাৰিষদীৰ তনু লাভ কৰিব পাৰিবা, যে তোমাৰ সমান ভাগ্যৱন্ত এই সংসাৰত আন নাই, যে তুমি মৃত্যুৰ সময়ত কৃষ্ণ যেতিয়া বৈকুণ্ঠ প্ৰয়াণ হয় তেতিয়া তুমি তেখেতক স্মৰণ কৰিছিলা, যে তুমি পৰম ভাগ্যৱান, যে ধ্ৰুৱে যেনেকৈ উত্তম পদ পালে, যে সপত্নী মাতৃৰ বাক্যত তেখেতে ঈশ্বৰক আৰাধনা কৰিছিল, অৰ্থাৎ মাহীমাকৰ বাক্যত, যে অল্প কালেই দৰ্শনত ঈশ্বৰ কৃষ্ণক লাভ কৰিলে, তেখেতে পৰম গতি লাভ কৰিলে, যাৰ সমান এই ত্ৰিভুৱনত একো নাই। যে কাল চক্ৰ আদিও যি জগতৰ জীৱৰ আয়ু হৰণ অৰ্থাৎ ছেদ কৰিব পাৰে, অনুপৰমাণু বৎসৰ পৰ্যন্ত জ্যোতিচক্ৰ ধ্ৰুৱৰ চাৰিওফালে ঘূৰি ফুৰে, অৰ্থাৎ সত্য চাৰিওফালে ঘূৰে। সেই উৎকৃষ্ট থানত ধ্ৰুৱ তাত স্থান পালে আৰু জ্যোতিবৰ্গৰ থানত তেখেতক মেধি পাতি ৰাখিলে। যেনেকৈ ধানবিলাক কৃষকসকলে অৰ্থাৎ মাৰে, মেধি অনুসাৰে যেনেকৈ চলে, ঠিক তেনেকৈ ধ্ৰুৱৰ সকলো লোকসকলৰ জ্যোতি আদি কৰি সকলো তেখেতেই গৰাকী হ'ল। ধ্ৰুৱৰ চাৰিওফালে গ্ৰহ নক্ষত্ৰ আদি সকলোবিলাক ঘূৰে। তেখেতেই চূড়ামণি হ'ল। যে ধ্ৰুৱৰ সম্পদ দেখি সকলোৰ আচৰিত হৈছে। তেখেতৰ নিৰ্মল যশ চৰিত্ৰ নাৰদে পশ্চাতৰ সত্ৰত দশোদিশে প্ৰচাৰ কৰিছে আৰু ব্ৰহ্ম সত্ৰতো ঋষিমুনিসকলে ধ্ৰুৱৰ চৰিত্ৰ আনন্দ মনেৰে সকলোৱে গাই বৰ আনন্দ লাভ কৰে। তেখেতৰ নিৰ্মল কীৰ্তি দশোদিশ সকলোফালে বিয়পি পৰিছে। যে সুনীতিৰ মহাসতী তেখেতে ভাগ্যৰ ফলত অৰ্থাৎ তপৰ বলত ধ্ৰুৱক পুত্ৰৰূপে লাভ কৰিলে। যে সুনীতিৰ তপোবলৰ মহিমা কোনো পাৰ নাইকিয়া। যে তেখেতৰ কাৰণেই ধ্ৰুৱৰ কাৰণেই সুনীতিৰ জীৱন সামফল হ'ল। যে ব্ৰহ্মবাদী আদি সকলোৱেই দ্বিজসকল সুনীতিৰ সমান কেতিয়াও হ'ব নোৱাৰে। যদি ৰজা মহাৰজায়ো উগ্ৰ তপ কৰে তথাপিতো সুনীতিৰ সতীৰ সমান কেতিয়াও হ'ব নোৱাৰিব। কৃষ্ণৰ কৃপাত যেবে ভৈলা সাধু সংগ, তেবে হৰিৰ কথা শুনে কৰি মহাৰংগ। তাতপ আছে গোবিন্দত মিলে প্ৰেম ৰতি, তেবে কীৰ্ত হয়া এৰাৱে দুৰ্গতি। এতেকেশে ভকতিক লভিবাৰ থান, কহিলোহু সাধু সংগ বিনে নাহি আন। যে কৃষ্ণৰ কৃপাতহে সাধু সং মিলে, তেতিয়া হৰি কথা ৰংগ মনেৰে শুনিব পাৰে। তেতিয়া ঈশ্বৰ কৃষ্ণত গোবিন্দত প্ৰেম জন্ম হয়, ৰতি জন্ম হয়। তেতিয়া এই সংসাৰ দুখ দুৰ্গতি জ্বালা যন্ত্ৰণাৰ পৰা শীঘ্ৰে এই দুৰ্গতিবিলাক আঁতৰি যায়। সেইকাৰণে ভকতিৰ থানেই হৈছে উত্তম। সেইকাৰণে সাধু সংগৰ বিনে ইয়াত উত্তম থান নাই। য'ত ঈশ্বৰ কৃষ্ণৰ নাম গুণ একাগ্ৰচিতে শুনি এই সংসাৰৰ পৰা অচিৰে উদ্ধাৰ হ'ব পাৰে। ইমানতে আমি সবাৰ চৰত সেৱা জনাই আজিলৈ ৰাখিছোঁ। গুৰু কৃষ্ণ কৃষ্ণ মহাবীৰ হৃদয়ানন্দ কৃষ্ণ।